হেল্ল' এভৰিওৱান, আজি আকৌ লৈ আহিছোঁ মোৰ আন এটি নতুন ভিডিঅ'। আপোনালোকে মোৰ আগৰ ভিডিঅ'কেইটা চাইছে যদি গম পাইছেই চাগে মোৰ প্ৰেগনেঞ্চি জাৰ্ণি প্ৰায় শেষ হওঁ হওঁ। সেই গতিকে এই সময়ত মানে 9 মাহ সোমোৱাৰ লগে লগে প্ৰসূত মাতৃগৰাকী আৰু আহিবলগীয়া সন্তানটিৰ সুস্বাস্থ্যৰ কামনাৰ্থে 9 মহীয়া এষাৰ নামপাতি গৰ্ভৱতী মাতৃগৰাকীক পিঠাগুড়ি খাবলৈ দিয়া হয়। সেইদিনা গাঁৱৰ প্ৰায় 35 গৰাকীমান গোপিনীক নিমন্ত্ৰণ কৰা হৈছিল। ঘৰৰ সকলোৰে লগতে গোপিনীসকলেও লগ লাগি মাহ প্ৰসাদ, ফল মূল, পায়স, মিঠৈ আদিৰ শৰাইখন ভগৱানৰ ওচৰত আগবঢ়াই দিছিল। আৰু এয়া মই বহিছোঁ সেৱা ল'বৰ বাবে, লগতে নামো শুনিলোঁ। এনেকৈ নিয়মত বহিলে গাত থকা কাপোৰৰ গাঁঠি, চুলি আদি সকলোবোৰ বাট খুলি ল'ব লাগে। আজিৰ এই দিনটো মোৰ কাৰণে বৰ বিশেষ। সেইদিনা ঘৰৰ সকলোকে নিমন্ত্ৰণ কৰা হৈছিল। ভাগিনহঁত, মা, মাহী সকলোবোৰ আহিছিল। আৰু এইজনী আমাৰ কণমানি ভাগিন শুই আছে। আজি পিছে বতৰটো খুব বেয়া, দিনটো বৰষুণেই দি থাকিল। নামৰ শেষত এয়া মই বহিছো প্ৰসাদ আৰু পায়স খাবলৈ। মোক দি লোৱাৰ পিছত সকলোৱে প্ৰসাদ গ্ৰহণ কৰিছে। সকলোবোৰ হৈ যোৱাৰ পিছত এখেতে বিদায় সেৱা ধৰিছে। আৰু এয়া ৰাতিৰ সাজৰ কাৰণে মানুহজনে ৰান্ধিলে। এয়া হ'ল পিছদিনা। পিছদিনাহে মোক পিঠাগুড়ি খোৱাৰ নিয়মটো হ'ল। পিঠাগুড়ি খোৱাৰ নিয়মটো 12 বজাৰ আগত শেষ কৰিব লাগে বাবে ৰাতিপুৱাই 9 গৰাকী গোপিনী আহি সকলোবোৰ যা যোগাৰ কৰিলহি। শাহুমাই দিয়া নতুন কাপোৰ সাজ পিন্ধি এয়া মই বহিছোঁ পিঠাগুড়ি খোৱাৰ নিয়মত।
মোর স্মৃতির একোণত সাঁচি রাখিবৰ বাবে মই এই ভিডিওটো বনালো। আপোনালোকে যদি ভিডিওটো চাই আছে তেন্তে কোৰ পৰা চাইছে জনাবলৈ কিন্তু নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, বাই। Thank you.